গুড মর্নিং বন্ধু বান্ধবী সকল, আশা করো সবাই ভালেই আছে। মোর চ্যানেলট আপনার আন্তরিকতাৰে স্বাগতম জানাইছো। আর এতিয়া ৰাতিপুৱা কিমান হৈছে টাইম? 10:40, ঠিক আছে। তুমি আজি মোৰ লগত আছে ৰিসান। ৰিসানে আজি স্কুল যোৱা নাই, কিয় যোৱা নাই? গাবে আছিল। গাবেয়া? কি খাইছা তোমাৰ যে গাবেয়া হল? আচ্ছা, বেশি কি খাইছা? আইসক্রিম, ফুচকা, কি খাইছা? চাউমিন। ও, এখানে গা বেয়া হয়েছে, সেখানে আজ স্কুল যাব না পালা, ছুটি, পুরা আরাম না আজ দিনটো? আর ভাইটি কত এরি থাইছা? জিঠি ঘর। এতিয়া কোৱা সকলোকে, যদি বাৰ চেনেলটো ভাল লাগে চাই পেলে লাইক কমেন্ট কৰিবৰ কাৰণে কৈ দিয়া। লাজতে পলালি। বন্ধু বান্ধৱীসকল, এতিয়া 11টা বাজিব আৰু মই যাম এতিয়া খালি চিলিণ্ডাৰ লৈ পেলাই, যাতে মই ভৰ্তি চিলিণ্ডাৰ এটা লৈ আনো। এইবিলাকতো কৰিব লাগিব যিহেতু ঘৰত মানুহ নাই, অকলে আছোঁ। বাই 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 দিব হোৱা নাই বৰ্তমানলৈকে, বাই বাই। মই গেছটো লৈ আহোঁ ৰেডি হৈ পেলাই, ঠিক আছে? আহি পেলাই লগ পাম আপোনালোকক, চাই থাকক কণ্টিনিউ কৰি। উফ, ইমান গৰম, আহি পালোঁ, জাষ্ট ফেনখন নিদিওঁ বাৰু, আপোনালোকে চাউণ্ডটো শুনাত অলপ প্ৰব্লেম পাব, অলপ বহিলেও ইমান গৰম। বাহিৰত গৈ এনেকৈ ফিল নহয় যে ঠাণ্ডাৰ দিনটো আহি পৰিছে আমাৰ মাজত, বাহিৰত গ'লে এনেকৈ লাগে এতিয়াও ইমান গৰম। বাপৰে, মুখখন জ্বলি গৈছে, তাতে লাইন গেছৰ ইমান মানুহ, তথাপিতো পালোঁ যেনে তেনে বাৰু, কামখিনি হ'ল। এতিয়া আহিলোঁ, অলপ ফ্ৰেছ আপ হ'ম, এতিয়া ভাত পানী খাই ল'ম যিহেতু অকলে আছোঁ। মানুহজনকতো ৰাতিপুৱাই খুৱাই পেলাই কামত পঠাইছোঁ। এটা আনাৰস লৈ আনিলোঁ, আহোঁতে দেখিলোঁ ৰাস্তাত গাড়ীৰ পৰা নমাই আছিল। আন্দাজ মিঠা হ'ব আনাৰসটো, দেখি পেলাই গম পাওঁ। এটাত যোৰা 80 টকা বুলি কৈছে, মই এটাত আনিলোঁ 40 টকা। গতিকে আপোনালোকে জনাবচোন আপোনালোকৰ ঠাই অনুসৰি আনাৰসবোৰ কেনেকৈ, দামবোৰ কেনেকৈ হয়। হয়তো ক'ৰবাত বেছিও হ'ব পাৰে, ক'ৰবাত কমো হ'ব পাৰে, কিন্তু আমাৰ তাত মই বৰ্তমান আনিলোঁ এটাত 40 টকা, মানে যোৰা 80 টকা। ঠিকেই আছেনে দামটো? বহুত দিনৰ পৰা মন গৈ আছিল আনাৰস খাবৰ কাৰণে, কিন্তু অকলে ইমান ডাঙৰ বস্তু এটা খাব নোৱাৰোঁ, মানুহজনে নাখায়, মাহঁত নাই, গতিকে আজি আনিলোঁ তথাপিতো খাম বুলি। দেখিয়ে মন গ'ল, ৰ'দত তাকো মন গ'ল। এতিয়া ফ্ৰেছ আপ হৈ ভাত পানী খাই লওঁ, ভিডিঅ'টো এইখিনিতে শেষ কৰোঁ বুলি ভাবিছোঁ। আপোনালোকে চাই কেনেকৈ পায় মোৰ ভিডিঅ'বোৰ, মই আৰম্ভণি কৰিছোঁহে যিহেতু ভিডিঅ'বোৰ বনাবৰ কাৰণে, চাই পেলাই কেনেকৈ পায় জনাব, ক'ৰ ক'ৰ পৰা মোৰ ভিডিঅ'বোৰ চাই জনাব, আৰু আপোনালোকে কেনেকৈ ধৰণৰ মানে ভিডিঅ'বোৰ চাই ভাল পায় বা বিচাৰে মোৰ পৰা কমেণ্টত জনাব। মই সেনেকেই চেষ্টা কৰিম ভিডিঅ'বোৰ বনাবৰ কাৰণে। মই বিশেষকৈতো ঘৰতে থাকোঁ, ঘৰৰ ভিডিঅ'বোৰে আপোনালোকক দিম, আৰু পৰাপক্ষত মই যেতিয়া বাহিৰত যাওঁ, বাহিৰত গ'লেও মই ভিডিঅ'বোৰ বনাবৰ কাৰণে চেষ্টা কৰিম, ভাল ভাল ভিডিঅ'বোৰ আপোনালোকক দেখাবৰ কাৰণে। মানে কি হৈছে, নতুনকৈ চেনেলটো খুলিছোঁ ন, মানে অলপ বাহিৰত ভিডিঅ' বনাব, মানুহৰ আগত ভিডিঅ' বনাব অলপ লাজো লাগে বাৰু এতিয়া, যিহেতু মই নতুনকৈ আৰম্ভ কৰিছোঁ। যেতিয়া কৰি থাকিম বাৰু তেতিয়া আদত হৈ যাব, তেতিয়া একো তেনেকৈ ফিল নহ'ব। এতিয়া অলপ অলপ মানে লাজটো লাগে আৰু, যে মানুহে চাই আছে, মানুহে কিবা কৈ আছে, কিবা এটা ক'ব নেকি এনেকৈ বুলি। বাহিৰত মানে তেনেকৈ খুব বেছিকৈ ভিডিঅ'বোৰ বনোৱা হোৱা নাই, আৰু নেক্সট ভিডিঅ'ত মই ভাবি আছোঁ মোৰ পচন্দৰ কিছুমান, মানে মই যি ধৰণৰ ব্লাউজবোৰ পিন্ধি ভাল পাওঁ, চিম্পল ব্লাউজবোৰ, চিম্পলে মই পিন্ধোঁ, তেনেকৈ একো হেভি ষ্টাইলৰ মই ব্লাউজ নিপিন্ধোঁ। মই ভাবিছোঁ এটা ব্লাউজৰ ওপৰত ভিডিঅ' বনাম, যে আপোনালোকে কেনেকৈ পায় মোৰ পচন্দবোৰ, মোৰ পচন্দ আপোনালোকৰ পচন্দ মিলে নে নিমিলে, যদিহে বিচাৰে তেনেকৈ এটা ভিডিঅ' চাবৰ বাবে মোক আপোনালোকে কমেণ্টত জনাব। মই নেক্সট ব্লগত তেনেকৈ সেইটো ভিডিঅ'ই বনাম বুলি ভাবিছোঁ, কমেণ্টত জনাব। গতিকে আজিলৈকে এইখিনিতে এৰিছোঁ আপোনালোকক, আৰু মোৰ ভিডিঅ' চাবৰ কাৰণে যদিহে চাই ভাল পাইছে তেতিয়াহ'লে মোৰ চেনেলটো আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, তেতিয়া আৰু
আৰু মোৰ ভিডিঅ'বোৰ চাবৰ কাৰণে আপোনালোকে নটিফিকেশ্যনটো পাই যাব। গতিকে ছাবস্ক্রাইব কৰি দিব মোৰ চেনেলটো আপোনালোকে, যোনে যোনে নতুনকৈ চাই আছে। মই নতুনকৈ খুলিছোঁ মোৰ চেনেলটো, গতিকে মোকো সাহস এটা দিব আপোনালোকে, আৰু মোৰ বিশ্বাস আছে আপোনালোকে সকলোৱে মোক সাহস দিব, তেতিয়া মই আৰু সাহস পাম নতুন নতুন ভিডিঅ' বনাবৰ কাৰণে। গতিকে আজিলৈ এইখিনিতে এৰিছোঁ, পুনৰ লগ পাম আৰু এটা নতুন ভিডিঅ' লৈ মোৰ চেনেলটোত আপোনালোকক। গতিকে এইখিনিতে এৰিছোঁ, ধন্যবাদ।